ছুমাহ হল ভালপোৱা যদিহে তাক উঠত দিয়া হয়। তো হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আৰু সকলোৰেতো খবৰ খাতি ভালেই চাগে ন? ঠাণ্ডা দিন, তাতে ফেব্ৰুৱাৰী মাহ পাইছেহি লাহেকৈ। ভেলেণ্টাইন ডে, ফুল ডে, ৰোজ ডে, কিবা ডে, আমুক ডে, বাল ডে, তামুক ডে, অহ মাই গড, ৱাও, এই দেখে ন? আৰু ছিংগলবোৰৰ অৱস্থা বেছি দেৰি নকৰি আজি ভিডিঅ'টো আগবঢ়াওঁ। আহক, আমাৰ লগতে চাই থাকক জমনি জমনি ভিডিঅ'বিলাক। যদি ভাল পায় চাই লাইক এটা কৰি দিব, কমেণ্ট এটা কৰি দিব, যদি চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব। আয়া কিনো ক'ম ন, তাৰপৰা কি হ'ল কথাটো আপোনালোকে নাজানিব পাৰে। মানে কি হ'ল কি, আপোনালোকে নাজানিব পাৰে চুমা কত খালে কি হয়। তো আমাৰ মাজত আছে, কোন আছে, কি হৈ আছে, আমাৰ লগত আছে পপিয়া মেন। পপিয়া মেনে চব শিকাই দিব চুমা কত খালে কি হয়। তো হ'লেও কথাটো কৈছোঁ কি, বেয়া নেপাব দেই, একদম বেয়া নেপাব। মানে কথাটো হ'ল কি, পপিয়া মেনে ক'ত চুমা খালে ক'ত কি হয় মানে ভিডিঅ' এটা বনাই ধুনীয়াকৈ কৰিছে, আপোনালোকে বুজি পাবই, 100% বুজি পাব। তো বেছি দেৰি নকৰি আজি আমি আগবাঢ়ো সেই মজা ভিডিঅ'। চুমা হ'ল এক আশীৰ্বাদ যদিহে তাক মূৰত দিয়া হয়। চুমা হ'ল স্নেহ যদিহে তাক কপালত দিয়া হয়। চুমা হ'ল ভালপোৱা যদিহে তাক ওঠত দিয়া হয়। চুমা হ'ল যৌনতা যদিহে তাক বুকুত দিয়া হয়। আৰু চুমা হ'ল সাহসিকতা যদিহে তাক লোকৰ ঘৈণীয়েকক দিয়া হয়, যিটো নেকি আমাৰ লগৰবিলাকে পাৰে, আমি নোৱাৰোঁ।